হ্যালো এভরি আজিৰ এই ভিডিঅটোত আমি হায়াৰ সেকেন্ডারি সেকেন্ড ইয়ের পলিটিক্যাল সাইন্সর রিজনেল এসপাইরেশনস আঞ্চলিক আকাঙ্ক্ষাব এই চ্যাপ্টারটর কিছুমান সংক্ষিপ্ত প্রশ্ন আলোচনা কৰিম গতি আহা আমি প্রথম প্রশ্নটলে আমাৰ আমার প্রথম হৈছে হুইস আর্টিকল প্ৰভাইডেড স্পেশাল স্টেটাস টু জম্মু এন্ড কাশ্মীৰ কোনটো অনুচ্ছেদে জম্মু আৰু কাশ্মীৰক বিশেষ মৰ্যাদা প্ৰদান কৰিছিল আৰ্টিকেল থ্ৰী হাণ্ড্ৰেড এণ্ড ছেভেণ্টি এই আৰ্টিকেল তিনিশ সত্তৰৰ দ্বাৰা জম্মু কাশ্মীৰক বিশেষ মৰ্যাদা প্ৰদান কৰা হৈছিল অৱশ্যে দুহেজাৰ ঊনৈছ চনৰ পাঁচ আগষ্টত জম্মু কাশ্মীৰ পুনৰ গঠন আইন দুহেজাৰ ঊনৈছৰ অধীনত এই আৰ্টিকেল থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি টো বাতিল কৰা হৈছে হু আজ দ্য রুলার অফ জম্মু এন্ড কাশ্মীর ওয়েন ইট ওয়াজ আ প্রিন্সলি স্টেট জম্মু আর কাশ্মীর দেশীয় রাজ্য হয়ে থাকার সময়ত ইয়ার শাসক কণ আছে গতি সেই সময়ত ইয়ার শাসক আছিল মহারাজা হরি সিং মহারাজা হরি সিং আসিল জম্মু কাশ্মীর দেশীয় রাজ্য হয়ে থার শাসক নেক্সট প্রশ্নটু শেখ আবদুল্লাহ ওয়াজ এসোসিয়েটেড উইথ হুইচ পলিটিক্যাল পার্টি শেখ আবদুল্লা কোনটো ৰাজনৈতিক দলৰ সৈতে জড়িত গতিকে শ্বেখ আব্দুল্লা নেশ্যনেল কনফাৰেন্সৰ লগত জড়িত আছিল আৰু এই নেশ্যনেল কনফাৰেন্স দলটো আছিল জম্মু আৰু কাশ্মীৰৰ শ্বেখ আব্দুল্লাই ঊনৈছশ আঠচল্লিছ চনৰ মাৰ্চত জম্মু কাশ্মীৰৰ প্ৰধানমন্ত্ৰী হৈছিল নাইনটিন ফৰ্টি এইটৰ মাৰ্চত তেওঁ জম্মু কাশ্মীৰৰ প্ৰধানমন্ত্ৰী হৈছিল আৰু সেই সময়ত জম্মু কাশ্মীৰৰ যিজন চৰকাৰৰ প্ৰধান তেখেতক প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিল ইন হুইচ এয়াৰ ৱাজ দি কনষ্টিটিউচন এমেণ্ডেড টু ৰিনেম দ্য হেড অৱ ষ্টেট এজ দ্য চিফ মিনিষ্টাৰ ইনষ্টিড অফ দ্য প্ৰাইম মিনিষ্টাৰ কিমান চনত সংবিধান সংশোধন কৰি ৰাষ্ট্ৰৰ মুৰব্বীজনক প্ৰধানমন্ত্ৰীৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰী হিচাপে নামকৰণ কৰা হৈছিল ছ' আনচাৰটো হৈছে নাইনটিন ছিক্সটি ফাইভ ঊনৈছশ পয়ষষ্ঠি চনত সংবিধান সংশোধন কৰি ৰাষ্ট্ৰৰ মুৰববীজনক প্ৰধানমন্ত্ৰীৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰী হিচাপে নামকৰণ কৰা হৈছিল আৰু ফলত ভাৰতীয় জাতীয় কংগ্ৰেছৰ গোলাম মহম্মদ চিদ্দিক জম্মু কাশ্মীৰৰ প্ৰথম মুখ্যমন্ত্ৰী হিচাপে অধিষ্ঠিত হয় কুৱেণ্ডিত পাঞ্জাৱ এণ্ড হাৰিয়ানা বিকাম ছেপাৰেট ষ্টেটছ পাঞ্জাৱ আৰু হাৰিয়ানা কেতিয়া পৃথক ৰাজ্য হিচাপে গঠন হৈছিল ছ' নাইনটিন ছিক্সটি ছিক্স ঊনৈছশ ছয়ষষ্ঠি চনত পাঞ্জাব আর হারিয়ানা পৃথক রাজ্য হিসাবে গঠন হয়েছিল আর এই দুইখন্য যে কমন ক্যাপিটাল সেই ক্যাপিটালটর নাম হয়েছে চন্ডীগড় হয়েছে। পাঞ্জাব আর হারিয়ানার কমন ক্যাপিটাল দ্য শ্লোগান ভারাক্কু বাজি ডিকায় টেকু টেই কি রাতে ইজ রিলেটেড টু হুইস মোমেন্ট গতি এই শ্লোগান ভারাক্কু ভাজি ডিকায় টেকু টেই কি রাতে এই ধ্বনি কোন আন্দোলনের জড়িত আছে আনসারটা হয়েছে ড্রাভিডিয়ান মুভমেন্ট ড্রাভিডিয়ান এই শ্লোগানটি জড়িত আছিল আর এই শ্লোগানটির অর্থ হয়েছে উত্তৰত উন্নতি ঘটিলে দক্ষিণত পতন হয় উত্তৰত উন্নতি ঘটিলে দক্ষিণত পতন হয় দ্য নৰ্থ ট্রাইবস ইভেন এজ দ্য সাউথ দি কেজ হু ইজ এজ পেড়ার পেড়ার হিচাপে কাক জনা যায় গতি পেড়িয়ার হিচাপে ই ভি রামা স্বামী তেখেতক জনা যায় ই ভি ৰামাচামী নায়েকাৰ আৰু এই পেৰিয়াৰৰ অৰ্থটো হৈছে ৰেচপেক্টেড ৰেচপেক্টেড মানে সন্মানিত পেৰিয়াৰৰ অৰ্থটো হৈছে সন্মানিত আৰু পেৰিয়াৰ এজন নাস্তিকতাবাদী ব্যক্তি আছিল তেখেতে নাস্তিকতাবাদত বিশ্বাস কৰিছিল তেখেত জাতি বিৰোধী সংগ্ৰামৰ বাবে পৰিচিত আছিল আৰু দ্ৰাবিডীয়সকলৰ তেওঁৰ পৰিচয়ৰ চষ্টা আছিল তেখেতে ছেল্ফ ৰেচপেক্ট মুভমেণ্ট বা আত্মসন্মান আন্দোলন আৰম্ভ কৰিছিল ঊনৈছশ পঁচিছ চনত ইয়াৰ উপৰিও তেওঁ ব্ৰাহ্মণ বিৰোধী আন্দোলন বা এণ্টি ব্ৰাহ্মীণ মুভমেণ্টৰো আৰম্ভ কৰিছিল তেখেত জাষ্টিছ পাৰ্টিৰ লগত জড়িত আছিল আৰু পিছলৈ দ্ৰাৱিডাৰ কাজাঙাম নামৰ পাৰ্টিটো তেওঁ গঠন কৰিছিল হু আজ দ্য ফাউণ্ডাৰ অৱ ডি এম কে পাৰ্টি ডি এম কে পাৰ্টিৰ প্ৰতিষ্ঠাতা কোন হয় চি এন আন্নাডুৰাই সিএন আন্নাডুড়াই হয়েছে এম কে পার্টির প্রতিস্থাপক আর এই এম কে ফুল ফর্মটা হয়েছে দ্রাবির মুন্নাতা কাজেগম আর এই আন্নাডু রাইর মৃত্যুর পিছত এম কে দুটা ভাগত বিভক্ত হয়েছিল এটা হয়েছে এম কে আর আনটো হয়েছে এ আই এ এম কে এ আই এ এম ফুল হয়েছে অল ইন্ডিয়া আন্না দ্রাবিড় মন্নাতা কাজেগম অল ইন্ডিয়া আন্না দ্রাবিড় মুন্ন্টা কাজেগম হোৱাট ইজ দ্য ফুল ফ ফ ফৰ্ম অফ এম ডি এম কে এম ডি এম কেৰ ফুল ফৰ্মটো কি গতিকে ইয়াৰ ফুল ফৰ্মটো হৈছে মৰুমালাৰ্চি দ্ৰাবিৰ মুটা কাজম মৰুমালাৰ্চি দ্ৰাভিৰ মুন্নেত কাজেগম হৈছে এম ডি এম কেৰ ফুল ফৰ্ম আৰু অন্যান্য কিছুমান দলৰো আমি ফুল ফৰ্মকেইটা চাই লওঁ আহা পি এম কে পি এম কেৰ ফুল ফৰ্ম হৈছে পাট্টালি মাক্কাল কাচি পাট্টালি মাক্কাল কাচি আৰু ডি এম ডি কে এই ফুল ফৰ্মটো হয়েছে দেশীয় মূরপাক্কা দাবিডার কাজগম হেন ডি দি অপারেশন ব্লু ষ্টাৰ কণ্ডাক্টেড অপাৰেশ্যন ব্লু ষ্টাৰ কেতিয়া কন্ডাক্ট কৰা হয় বা কেতিয়া পরিচালনা কৰা হয় তো আনসারটা হৈছে ইন নাইনটিন এইটি ফৰ ঊনৈছশ চৌৰাশী চনত অপারেশন ব্লু ষ্টাৰ কন্ডাক্ট কৰা হয় এই অপারেশন ব্লু ষ্টাৰটো আছিল এটা মিলিটারি অপাৰেশ্যন আছিল আর এই অপাৰেশ্যনটো গ'ল্ডেন টেম্পল বা স্বৰ্ণ মন্দিৰ বা হৰ্মিন্দৰ চাহিব বুলিও কোৱা হয় এই হৰ্মিন্দৰ চাহিবত লুকাই থকা খালিস্তানী বিদ্ৰোহীসকলৰ বিৰুদ্ধে অভিযানটো চলোৱা হৈছিল আৰু এই খালিস্তানী বিদ্ৰোহীসকলক নেতৃত্ব প্ৰদান কৰিছিল জৰ্ণিল সিং ভিনডৰিবালাই জৰ্ণিল সিং ভিনডৰিবালাই এই খালিস্তানী ছেপেৰেটিছ মুভমেণ্টটো নেতৃত্ব প্ৰদান কৰিছিল আৰু এই অপাৰেচন ব্লু ষ্টাৰৰ লগতে জড়িত আমাৰ অন্যটো প্ৰশ্ন হৈছে অপাৰেচন ব্লু ষ্টাৰ কোনজন প্ৰধানমন্ত্ৰীৰ দ্বাৰা কণ্ডাক্ট কৰা হৈছিল গতিকে ইন্দিৰা গান্ধীৰ দ্বাৰা এই অপাৰেচন ব্লু ষ্টাৰটো কণ্ডাক্ট কৰা হৈছিল আৰু এই অপাৰেচন ব্লু ষ্টাৰৰ প্ৰভাৱসমূহ আমি জনাতো প্ৰয়োজন এই অপাৰেচন ব্লু ষ্টাৰৰ প্ৰভাৱত ঊনৈছশ চৌৰাশী চনৰ একত্ৰিছ অক্টোবৰৰ দিনা প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক তেখেতৰ দেহৰক্ষীয়ে বাসভৱনৰ বাহিৰত গুলীয়াই হত্যা কৰিছিল ঊনৈছশ চৌৰাশী চনৰ একত্ৰিছ অক্টোবৰ দিনা আৰু ইন্দিৰা গান্ধীৰ হত্যাৰ পিছত দেশৰ বিভিন্ন অংশত শিখ সম্প্ৰদায়ৰ ওপৰত হিংসাত্মক আন্দোলন সংঘটিত হৈছিল কুৱেন্দিত ৰাজীৱ গান্ধী বিকাম প্ৰাইম মিনিষ্টাৰ অৱ ইণ্ডিয়া ৰাজীৱ গান্ধী কেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল গতিকে ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত ইন নাইনটিন এইট্টি ফ'ৰ ঊনৈছশ চৌৰাশী চনত ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈছিল তেখেত ঊনৈছশ চৌৰাশী চনৰ পৰা ঊনৈছশ ঊনানব্বৈ চনলৈকে ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল নাইনটিন এইট্টি ফ'ৰৰ পৰা নাইণ্টিন এইট্টি নাইনলৈকে তেওঁ ঊনৈছশ পঁচাশী চনত আকালী দলৰ সভাপতি হৰচন্দ সিং লংগোৱালৰ লগত এখন চুক্তি স্বাক্ষৰ কৰিছিল কাৰ লগত কৰিছিল হৰচন্দ সিং লংগোৱালৰ লগত কিমান চনত নাইণ্টিন এইট্টি ফাইভত কৰিছিল আৰু এই চুক্তিখনকে ৰাজীৱ গান্ধী লংগৱাল চুক্তি নাইবা পাঞ্জাৱ চুক্তি বুলি জনা যায় হেন ৱাজ দ্য আনন্দপুৰ চাহিব ৰিজলিউচন পাষ্ট আনন্দপুৰ চাহিব প্ৰস্তাৱ কেতিয়া গৃহীত হৈছিল আনচাৰটো হৈছে নাইনটিন ছেভেনটি থ্ৰী ঊনৈছশ তেসত্তৰ চনত আনন্দপুৰ চাহিব প্ৰস্তাৱ গৃহীত হৈছিল এই আনন্দপুৰ চাহিব প্ৰস্তাৱত আঞ্চলিক স্বায়ত্ত শাসন আৰু কেন্দ্ৰ আৰু ৰাজ্যৰ সম্পৰ্ক পুনৰ নিৰ্ধাৰণ কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল ৱেন ৱাজ দি আকালী দল ফৰ্ম আকালী দল কেতিয়া গঠন কৰা হৈছিল গতিকে নাইনটিন টুৱেণ্টি ঊনৈছশ বিছ চনত আকালী দলৰ গঠন কৰা হৈছিল হোৱাট ইজ দ্য নেইম অফ কৰিডৰ ডেট কানেক্টছ নৰ্থ ইষ্ট উইথ দ্য ৰিষ্ট অফ দ্য কাণ্ট্ৰি উত্তৰ পূৰ্বাঞ্চলক দেশৰ বাকী অংশৰ সৈতে সংযোগ কৰা কৰিডৰটোৰ নাম কি গতিকে এই কৰিডৰটোৰ নাম হৈছে চিলিগুৰি কৰিড'ৰ বা চিকেননেক কৰিডৰ চিলিগুৰি কৰিডৰ বুলিও কোৱা হয় বা চিকেন নেক কৰিডৰ বুলিও কোৱা হয় এই কৰিডৰটোৰ দ্বাৰাই উত্তৰ পূবক দেশৰ বাকী অংশৰ লগত সংযোগ কৰা হয় সেইটো এটা বৰ নেৰ' কৰিডৰ হয় যিটো লেণ্ড বা দৈৰ্ঘ্য হৈছে ছিক্সটি কিলোমিটাৰ আৰু ইয়াৰ বহলটো হৈছে বাইছ কিলোমিটাৰ বাইছ কিলোমিটাৰ বহল আৰু ছিক্সটি কিলোমিটাৰ দীঘল নৰ্থ ইষ্টত ট'টেল আঠখন ৰাজ্য আছে আৰু ভাৰতৰ সৰ্বমুঠ জনসংখ্যাৰ চাৰি শতাংশ জনসংখ্যা এই নৰ্থ ইষ্ট ৰিজনটোত বসবাস কৰে দেশৰ চাৰি শতাংশ জনসংখ্যা এই নৰ্থ ইষ্ট ৰিজনটোত বসবাস কৰে ৱেন ৱাজ দ্য ষ্টেট অফ নাগালেণ্ড ক্ৰিয়েটেড নাগালেণ্ডৰ কেতিয়া গঠন কৰা হৈছিল গতিকে এই প্ৰশ্নটো আমি আগতেও পাইছোঁ ইয়াৰ উত্তৰটো হৈছে নাইনটিন ছিক্সটি থ্ৰী ঊনৈছশ তেষষ্ঠি চনত নাগালেণ্ডৰ গঠন কৰা হৈছিল আৰু অন্যান্য কেইখনমান নৰ্থ ইষ্টৰ ৰাজ্য মণিপুৰ ত্ৰিপুৰা আৰু মেঘালয় এই তিনিখন ৰাজ্যৰ গঠন হৈছিল নাইনটিন ছেভেণ্টি টু মণিপুৰ ত্ৰিপুৰা আৰু মেঘালয়ৰ গঠন হৈছিল নাইনটিন চেভেণ্টি টু আৰু মিজোৰাম আৰু অৰুণাচল প্ৰদেশৰ গঠন হৈছিল নাইণ্টিন এইট্টি চেভেনত ঊনৈছশ সাতাশী চনত মিজোৰাম আৰু অৰুণাচল প্ৰদেশৰ গঠন হৈছিল হু আজ দ্য ফাউণ্ডাৰ অৱ এম এন এফ এম এন এফৰ প্ৰতিষ্ঠাতা কোন হয় গতিকে লালডেংগা হৈছে এম এন এফৰ প্ৰতিষ্ঠাতা লালডেঙা হৈছে এম এন এফৰ ফাউণ্ডাৰ লালডেংগা মিজোৰামৰ মুখ্যমন্ত্ৰী আছিল আৰু এম এন এফৰ ফুল ফৰ্মটো হৈছে মিৰ্জু নেশ্যনেলিষ্ট ফ্ৰণ্ট মিৰ্জু নেশ্যনেলিষ্ট ফ্ৰণ্ট হৈছে এম এন এফৰ ফুল ফৰ্ম হুৱেন ৱাজ দি আছাম মুভমেণ্ট এগেইনষ্ট আউটচাইডাৰ্ছ ষ্টাৰ্টেড ইন আছাম অসমত বাহিৰাগতৰ বিৰুদ্ধে অসম আন্দোলন কেতিয়া আৰম্ভ হৈছিল অসমত অসম আন্দোলন আৰম্ভ হৈছিল নাইণ্টিন ছেভেণ্টি নাইনৰ পৰা নাইণ্টিন এইট্টি ফাইভলৈকে ঊনৈছশ ঊনআশী চনৰ পৰা ঊনৈছশ পঁচাশী চনলৈকে অসমত অসম আন্দোলন আৰম্ভ হৈছিল আৰু এই অসম আন্দোলনৰ পৰিপ্ৰেক্ষিততেই ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্ট তাৰিখে অসম চুক্তি স্বাক্ষৰ কৰা হৈছিল আৰু এই অসম চুক্তি স্বাক্ষৰ কৰা হৈছিল ৰাজীৱ গান্ধী চৰকাৰ আৰু আছো নেতাসকলৰ মাজত আৰু এই অসম চুক্তিক ইংলিছত আছাম একৰ্ড বুলি কোৱা হয় গতি এই চুক্তি স্বাক্ষর করা হয়েছিল উনিশশো পঁচাশি সনের পনেরো আগস্ট তারিখে হাট ইজ দ্য ফুল ফর্ম অফ আফস্পা আফস্পাৰ সম্পূর্ণ ৰূপটো কি গতি ইয়ার সম্পূর্ণ রূপটা হয়েছে আর্মড ফোর্সেস স্পেশাল পাওয়ার্স একট আর্মড ফোর্সেস স্পেশাল এক্ট আৰু এই আফস্পায় ইন্ডিয়ান আর্ম ফোর্স স্পেশাল প্ৰদান প্রদান করে আজ আঙ্গামি জাপু ফিজু আঙ্গামি জাপু ফিজু কোন আছিল তো তো আছিল স্বাধীন নাগালেন্ডর হওয়া আন্দোলনের নেতা স্বাধীন নাগালেন্ডর হওয়া আন্দোলনের নেতা আছিল আঙ্গামী জাপু ফিজু আর নাগা ন্যাশনেল কাউন্সিলৰ প্রেসিডেন্ট আছিল নাগা রাষ্ট্রীয় পরিষদর সভাপতি আছিল আঙ্গামী জাপু ফিজু নেক্সট নেম আর রেফিউজি অফ নর্থ ইস্ট রিজন উত্তর পূর্বাঞ্চলের একটা রেফিউজি বা শরণার্থীর নাম লিখা উত্তর পূর্বাঞ্চল কিছুমান শৰণাৰ্থীয়ে প্ৰভাৱ পেলাইছে উত্তৰ পূৰ্বাঞ্চলৰ যিটো ভৌগোলিক গাঁথনি তাৰ এটা উল্লেখযোগ্য শৰণাৰ্থী হৈছে চাকমা ৰিফিউজি চাকমা ৰিফিউজি আৰু ইয়াৰ উপৰিও আমি অন্য এটা শৰণাৰ্থী লিখিব পাৰোঁ যিটো ৰোহিংগীয়া ৰিফিউজি বা ৰোহিংগীয়া শৰণাৰ্থীসকলেও উত্তৰ পূৰ্বাঞ্চলৰ জনগাঁথনিত প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে ৱেন ডিড ছিক্কিম বিকাম পাৰ্ট অফ ইণ্ডিয়া ছিক্কিম কেতিয়া ভাৰতৰ অংগৰাজ্য হৈছিল আনচাৰটো হৈছে ইন নাইণ্টিন চেভেণ্টি ফাইভ ঊনৈছশ পয়সত্তৰ চনত ছিকিম ভাৰতৰ অংগৰাজ্য হিচাপে পৰিগণিত হৈছিল আৰু ছিকিম ভাৰতৰ বাইছতম অংগৰাজ্য হিচাপে স্বীকৃতি লাভ কৰিছিল হুৱাজ ছগিয়াল ছগীয়াল কোন আছিল গতিকে ছগীয়াল আছিল ছিকিমৰ ৰজা ছিকিমৰ ৰজা আছিল ছগীয়াল হুৱেণ্ডিট গোৱা ডিউ এণ্ড দমন বিকাম ইউনিয়ন টেৰিটৰী গোৱা ডিউ আৰু দমন কেতিয়া কেন্দ্ৰীয় শাসিত অঞ্চল হৈছিল চ' আনচাৰটো হৈছে ইন ডিচেম্বৰ নাইনটিন ছিক্সটি ওৱান ডিচেম্বৰৰ ঊনৈছশ এষষ্ঠি চনত গোৱা ডিউ আৰু দমন কেন্দ্ৰীয় শাসিত অঞ্চল হৈছিল আৰু ইয়াৰ আগলৈকে গোৱা ডিউ আৰু দমনত পৰ্তুগিজৰ শাসন চলি আছিল আৰু ভাৰত চৰকাৰে ঊনৈছশ এষষ্ঠি চনত ইণ্ডিয়ান আৰ্মি পঠিয়াই এই গোৱা ডিউ আৰু দমন টেৰিটৰিটো পৰ্টুগীজসকলৰ পৰা স্বাধীন কৰিছিল আৰু আজিৰ ভিডিঅ'টোৰ আমাৰ অন্তিমটো প্ৰশ্ন হৈছে ৱেন ডিড গোৱা বিকাম আ ষ্টেট অফ ইণ্ডিয়ান ইউনিয়ন গোৱা কেতিয়া ভাৰতৰ অংগৰাজ্য হিচাপে পৰিগণিত হৈছিল ছ' আনচাৰটো হৈছে ইন নাইনটিন এইট্টি চেভেন ঊনৈছশ সাতাশী চনত গোৱা ভাৰতৰ অংগৰাজ্য হিচাপে পৰিগণিত হৈছিল গতিকে আজিৰ ভিডিঅ'টো আমাৰ ইমানেই আছে থেংক ইউ